প্রায় 60 বিঘা মাটি আজি হঠাৎ অসম ট্যুরিজম ডিপার্টমেন্টে অধিগ্রহণ করে বলপূর্বকভাবে আমার জনগণের পৰা অধিগ্রহণ করে গ্র্যান্ড হায়াত নামৰ এটা ব্যক্তিগত পঞ্চতর্কা হোটেল কোম্পানিক গতাই দিছে। আমকেইজন ডি চি অফিসে আহিছিলোঁ সেইদিনা বোকাখাটতো হেৰি ছাৰে মিটিং দিছিলে সেইদিনা আমাক তাত সোমাব নিদি মিটিঙো নকৰিলে আমাক পৰিয়ালটো আমাক অকলে অকলেহে মাতিছে আমাৰ গোটেইখিনিক পৰিয়ালক আমাক সোমাব দিয়া নাই সেইকাৰণে আমি মিটিং নকৰিলোঁ আজি আমি আকৌ ছাৰলৈ চিঠি দিবলৈ ইয়াত ওলাই আহিছোঁ আমাৰ যোনখিনি ইংলি পথাৰ মাটিটো লৈছে সেইখিনি আমি কেতিয়াও হোটেল বনাব নিদিওঁ সিহঁতৰ অধিকাৰ নাই এইটো আমাৰ মাটিৰ অধিকাৰ আমাৰ আছে সিহঁতক কোনে দিলে অধিকাৰ এই আমাক লাগিব আমি নাজানো আমাৰ মাটিখিনি আমাৰ ল'ৰা ছোৱালী আমি ইমান দিনে পোহপাল কৰি জীয়াই আছোঁ এইখিনি হাতীগড় সেইবিলাককো খুৱাই আৰু ইমান দিনে আমি খাই আছোঁ সেইখিনি মাটি আমি কেলৈ দিম এই অধিকাৰ ছাৰে ইহঁতে ক'ত পালে আমি নাজানো আমাক কিন্তু মাটি লাগিব আমি কেতিয়াও এৰি নিদিওঁ আমি এতিয়া 100 বছৰলৈকে পাৰ হ'ব আমি খেতি কৰি থকা মাটিখিনি আমি আমাৰ 9টা পৰিয়াল আছে আমাৰ আছে ঢেৰ 23 হেৰি 24 ঘৰ আমি এতিয়া তাত খেতি কৰি খাই আছোঁ সেইখিনি গোটেইখিনি মানুহ আমাৰ এই বোকাঘাটলৈ সেইদিনা হেৰি কৰি মিটিঙলৈ আহিছিলে আমাক সিহঁতে সোমাব নিদি এটা এটাকৈ মাতিছে তেনেকুৱাতে আমি মিটিং নকৰিলোঁ আজি আমি দাবী জনাব আহিছোঁ যে ছাৰক আমাক মাটি লাগিব আমি কেতিয়াও এৰি নিদিওঁ এইবোৰ আমি কাৰো হেৰিত চলিবলৈ নাই মুঠতে আমাক মাটি লাগে আমাৰ ল'ৰা ছোৱালীক আমি কিমান শ শ বছৰ ধৰি আমি তাত পোহপাল কৰি আছোঁ এইখিনি মাটি সিহঁতক এৰি দিমনে এই অসম চৰকাৰক আমি হেৰি জনাইছোঁ দাবী জনাইছোঁ আমাৰ মাটি লাগিব আমি নাজানো এতিয়া কাজিৰঙাৰ ইনলে পথাৰ হাতীখুলি বাগিচাৰ যি ভূমি আছিল প্ৰায় 60 বিঘা মাটি আজি হঠাৎ অসম ট্যুৰিজম ডিপাৰ্টমেণ্টে অধিগ্ৰহণ কৰি বলপূৰ্বকভাৱে আমাৰ জনগণৰ পৰা অধিগ্ৰহণ কৰি গ্ৰেণ্ড হায়াত নামৰ এটা ব্যক্তিগত পঞ্চতৰ্কা হোটেল কোম্পানীক গতাই দিছে আৰু যি বিষয় সন্দৰ্ভত সমগ্ৰ অসমবাসীয়ে সৰব হৈ পৰিছে আৰু আমাৰ থলুৱা প্ৰায় 45টা পৰিয়াল যিয়ে তাত খেতি বাতি কৰি নিজৰ পৰিয়াল পোহপাল দিয়াৰ লগতে কাজিৰঙাৰ বন্যহস্তীকুলক তাত ধানৰ এটা অংশ খুৱাই পেলাই জীৱিত ৰাখিছে সেইসকল মানুহৰ কোনো ধৰণৰ মত নোলোৱাকৈ কোনো ধৰণৰ তেখেতসকলৰ লগত সোধপোচ নকৰাকৈ আজি ভূমিৰ অধিকাৰ তেখেতসকলৰ সাব্যস্ত নকৰাকৈ অসম চৰকাৰে কেনেকৈ 60 বিঘা মাটি কাঢ়ি ল'বলৈ ওলাইছে এই সংবিধানৰ উলংঘা নহয়নে আমি প্ৰশ্ন কৰিবলৈ বাধ্য হৈছোঁ আজি 2022 চন ধৰি গোলাঘাটৰ ডিচিক আপোনালোকে চাব পাৰে এইখন আমি 2022 চনত দিয়া স্মাৰকপত্ৰ গোলাঘাটৰ ডি চি ডাঙৰীয়াক আমি গোলাঘাটৰ ডি চি ডাঙৰীয়াক 2022 চনতে অৱগত কৰিছিলোঁ আজিৰ পৰা 2 বছৰ আগতে যে এই মাটিখিনি আমাৰ পৰা কাঢ়ি নল'ব গ্ৰাণ্ড হায়াত নামৰ কোম্পেনীটোৰ হোটেলখন বনাবৰ কাৰণে যি পাৰিপাৰ্শ্বিক বিষয় সন্দৰ্ভত আপোনালোকে অনুসন্ধান কৰিব লাগে সেয়া কৰি লওক এনভাইৰমেণ্ট ইম্পেক্ট এছেছমেণ্ট হ'ব লাগিব তাত এনভাইৰমেণ্ট ক্লিয়াৰেন্স আপোনালোকে ল'ব লাগিব ফৰেষ্ট ক্লিয়াৰেন্স ল'ব লাগিব সেইসমূহ ক্লিয়াৰেন্স নোলোৱাকৈ তাত হোটেলৰ কাৰণে আমাৰ মাটি অধিগ্ৰহণ নকৰিব আৰু আমাৰ মাটিত আমাৰ প্ৰথম অধিকাৰ আছে কোনো কাৰণতে আমি মাটি এৰি নিদিওঁ বুলি ডি চি ডাঙৰীয়াক কৈ থকাৰ পাছতো কি ষড়যন্ত্ৰ কৰি তেখেতসকলে মাটি আমাৰ পৰা কাঢ়ি লৈছে তাত কিন্তু আমি সম্পূৰ্ণৰূপে আমি ক্ষোভিত হৈছোঁ আৰু থলুৱা মানুহখিনি কাজিৰঙাৰ দাঁতিকাষৰীয়া মানুহে আজি ক'বলৈ বাধ্য হৈছোঁ যে কাজিৰঙাত আপোনালোকক কেৱল মাত্ৰ হোটেল লাগেনে কাজিৰঙাৰ আপুৰুগীয়া সম্পদ তাত গঁড় হাতী বাঘ আৰু কাজিৰঙাৰ দাঁতি কাষৰীয়া কৃষিজীৱী আৰু বাগানৰ সেই অঞ্চলৰ আমাৰ দুখীয়া জনগণ তাত জীয়াই থাকিব লাগে এই কথাটো কিন্তু অসম চৰকাৰে স্পষ্টভাৱে অসমৰ জনগণক ক'ব লাগিব কাজিৰঙাত আজি তিল মানুহ মাটি নাইকিয়া হ'ল আমাৰ কৃষিভূমি আজি তাৰ পাহাৰসমূহ কাটি ধ্বংস কৰিছে আমাৰ কৃষিভূমিত তেখেতসকলে বৃহৎ বৃহৎ হোটেল বনাই শেষ কৰিছে আজি তাৰ জান জুৰি
সকলোবোৰ যে কাৰ্বি পাহাৰৰ পৰা আজি কাজিৰঙাখনক পৰিপুষ্ট কৰি তোলা সেই সকলোবোৰ অংশ তেখেতসকলে ধ্বংস কৰিছে, তেনে স্বত্বত কাজিৰঙা জীয়াই থাকিবনে? সেই সমগ্ৰ অসমবাসীৰ তৰফৰ পৰা আমি অসম চৰকাৰলৈ স্পষ্টভাৱে প্ৰশ্ন কৰিছোঁ, আপোনালোকে এটা বৈজ্ঞানিক অনুসন্ধান কৰক, তাত স্বতেপত্ৰ দিয়ক যে কাজিৰঙাৰ টুৰিজমৰ ভৰণ ক্ষমতা কিমান আছে। তাত বৃহৎ পঞ্চতৰকা নোহোৱাকৈ আজি কাজিৰঙাৰ থলুৱা ল'ৰা ছোৱালীয়ে, দাঁতি কাষৰীয়া মানুহে বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে কাজিৰঙাক গৌৰৱ উজ্জ্বল এটা ইতিহাস সৃষ্টি কৰি দিছে। আজি সেই সৃষ্টিক, সেই কাজিৰঙাৰ মানুহৰ সৃষ্টিক আপোনালোকে, কাজিৰঙাৰ বোকাঘাটৰ অসমৰ মানুহৰ সৃষ্টিক আপোনালোকে আজি বহিৰাগত কোম্পানীক বিক্ৰী কৰি আমাক সম্পূৰ্ণৰূপে ধ্বংস কৰিবলৈ লোৱা এই নীতিক আমি কোনো কাৰণতে মানি নলওঁ। আৰু আমাৰ স্পষ্ট দাবী, ডি চি ডাঙৰীয়াক আমি বাৰে বাৰে কৈ আহিছোঁ, আজি তাত ফেঞ্চিং লগাই 60 বিঘা মাটিত য'ত হাতীৰ দৈনন্দিন চৰাচৰ হয় তাত কাটাতাৰৰ ফেঞ্চিং আপোনালোকে দিবলৈ ক'ত অধিকাৰ পালে? আমি খেতি কৰিব লাগে, এতিয়া আমাৰ পৰিয়াল পোহপাল দিয়াৰ সময়, শালি খেতিৰ এয়া সময়, আপোনালোক সকলোৱে জানে। আমাৰ ল'ৰা ছোৱালী কাইলৈ ভোকত মৰিলে তাৰ কাৰণে জগৰীয়া কোন হ'ব? ডক্টৰ হিমন্ত বিশ্ব শৰ্মা হ'বনে আমাৰ ডি চি ডাঙৰীয়া হ'ব? এই কথা কিন্তু আপোনালোকে আমাক ক'ব লাগিব। আমাৰ স্পষ্ট দাবী, ফেঞ্চিং তাৰ পৰা আঁতৰাব লাগিব, আমাক খেতি কৰিবলৈ তাত অধিকাৰ দিব লাগিব। আৰু পঞ্চতৰকা হোটেল আপোনালোকে বেলেগ কোন ঠাইত বনায় আমি নাজানো, কিন্তু কাজিৰঙাৰ সেই ভৰণ ক্ষমতা নাই, আপোনালোকে তাৰ পৰা পঞ্চতৰকা হোটেল লৈ যাওক। আৰু আমাৰ নিজৰ দাঁতি কাষৰীয়া তাত যি কৃষিজীৱী ৰাইজ আছে তাত তেখেতসকলৰ ভূমি অধিকাৰ আপোনালোকে দিয়ক। আজি প্ৰায় হাতীখুলি বৰবিলৰ 400টাতকৈও অধিক পৰিয়ালক খেতি কৰি খোৱা মানুহক আপোনালোকে উচ্ছেদ কৰিবলৈ লৈছে। ঠিক সেই উচ্ছেদ কৰা মাটিৰ উল্টাফালে আপোনালোকে তাজ হোটেল আৰু গ্ৰেণ্ড হায়াত হোটেল বনাব, এয়া কোন কোন সংসাৰৰ নিয়ম হ'ল আপোনালোকে কওক? যদি পঞ্চতৰকা হোটেল বৃহৎ ৱাল দি পেলাই, বৃহৎ বৃহৎ লাইট দি পেলাই প্ৰদূষণ কৰা হোটেল বনাব পাৰে, তেনে কৃষিজীৱী ৰাইজ আজি কাজিৰঙাত কিয় জীৱিত থাকিব নোৱাৰিব, খেতি কৰি কাজিৰঙা কিয় জীৱিত ৰাখিব নোৱাৰিব? এই কথাৰ কিন্তু উত্তৰ আপোনালোকে সমগ্ৰ অসমবাসীক দিব লাগিব। আৰু কাজিৰঙাবাসী হিচাপে আমি সাজু হৈছোঁ, আমি এনেও আমাক মৃত্যুমুখলৈ আপোনালোকে ঠেলি দিছে, আমি হয়তো মৰিম বুলি ৰাইজ ওলাই আহিছে, যদি আপোনালোকে গুলিয়াই মাৰিব পাৰে মাৰক, কিন্তু আমি মাটি এৰি নিদিওঁ।